Hello everybody, আশা কৰো সবে ভালে আছে। এই লকডাউনৰ মাজতো এটা ভ্যাকেন্সি আহিছে আপোনালোকৰ কাৰণে। ভ্যাকেন্সিটো অল ইণ্ডিয়া নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেত আৰু আপোনাৰ ভ্যাকেন্সিটো পিউৰলি কন্ট্ৰাকচুৱেল বেচিছত আছে। সো এটোৰ কাৰণে আপোনালোকে এটোৰ কাৰণে কি কোৱালিফিকেশন লাগিব, কিমান স্যালাৰি পাব, কিমান দিনৰ কাৰণে চাকৰিটো হয়, কি আপোনালোকৰ ডকুমেন্ট লাগিব, এভৰিথিং মই আপোনালোকক এটা এটাকে কৈ যাম। সো আপোনালোকে ভিডিওটো চাই থাকিব শেষলৈকে। এটোত আপোনালোকৰ মেইনলি এই ভ্যাকেন্সিটোৰ নাম হৈছে আপোনাৰ হস্পিটেল এটেন্ডেন্ট। আৰু এই হস্পিটেল এটেন্ডেন্ট পোষ্টটো হল কন্ট্ৰাকচুৱেল বেচিছ আৰু এটো এংগেজ কৰা হ'ব তিনিচুকীয়া ডিভিজনৰ কাৰণে ইণ্ডিয়ান ৰেলৱেৰ। ওকে, আৰু টোটাল ভ্যাকেন্সি আছে 12টা। আৰু আপোনাৰ এসসিৰ কাৰণে আছে 2টা, এসটিৰ কাৰণে আছে 2টা, ওবিসিৰ কাৰণে 6টা আৰু আনৰিজাৰ্ভৰ কাৰণে আছে 2টা। আৰু এটোৰ স্যালাৰি মান্থলি পাব 18,000 টকা। ওকে, আৰু এটোৰ কাৰণে আপোনালোকৰ এডুকেশনাল কোৱালিফিকেশন লাগিব HSLC পাস্ট, মিনিমাম HSLC পাস হ'ব লাগিব। নেক্সট আপোনালোকৰ যদি কিবা এক্সপেৰিয়েন্স আছে হস্পিটেলত ওয়ার্কিং কৰাৰ, সেই এক্সপেৰিয়েন্সটো প্ৰিফাৰেন্স দিয়া হ'ব। ওকে, আৰু এটোৰ কাৰণে এজৰো এটা ক্ৰাইটেৰিয়া আছে। এজ লিমিটটো হল আপোনাৰ 18 পৰা 25 ইয়াৰ্স। তো 18 পৰা 25 ইয়াৰ্স কোনটো ডেটৰ পৰা ক্যালকুলেশন কৰিব? যেটো ডেটত নোটিফিকেশনটো ওলাইছে, মই দেখাই আছো আপোনালোকক। নোটিফিকেশনটো ওলাইছে 16/4/2020, মানে 16 এপ্ৰিল 2020 ভিতৰত আপোনাৰ বয়স 18 পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব জেনাৰেলৰ কাৰণে। আৰু যদি SC ST হয়, OBC হয়, তেতিয়াহলে এজ ৰিলেক্সেশনৰো ব্যৱস্থা কৰিছে। ওকে, আৰু এটোৰ কাৰণে আপোনালোকৰ কি ডকুমেন্ট লাগিব? মেইনলি আপোনালোকৰ ডকুমেন্ট লাগিব অল এডুকেশনাল সাৰ্টিফিকেটস অৰিজিনাল। অল এডুকেশনাল সাৰ্টিফিকেটস অৰিজিনাল ল'ব আৰু জেৰক্স ল'ব। জেৰক্সটো সেলফ অ্যাটেস্টেড ল'ব, গেজেটেড অফিচাৰক দি অ্যাটেস্টেড কৰা হলে হ'ব। এটোৰ কাৰণে আপুনি মেট্ৰিকৰ ধৰক এডমিট কাৰ্ডত ৰেজিষ্ট্ৰেশন সাৰ্টিফিকেট, পাস সাৰ্টিফিকেট, আপোনাৰ মাৰ্কশিট, এইখিনি বস্তু লৈ যাব আপোনালোকে এডুকেশনাল কোৱালিফিকেশনৰ কাৰণে ইন্টাৰভিউৰ দিনা। সেকেন্ডলি আপোনালোকে যদি SC ST OBC হয়, তাৰ কাৰণে আপোনালোকে নিজৰ কমিউনিটি সাৰ্টিফিকেট যেটো আছে সাৰ্টিফিকেট খিনি লৈ যাব লাগিব ইন্টাৰভিউত শো কৰাৰ কাৰণে। সেকেন্ডলি আপোনালোকে ক্যাৰেক্টাৰ সাৰ্টিফিকেট এণ্ড এন্টিসিডেন্ট সাৰ্টিফিকেট এটা লৈ যাব লাগিব গেজেটেড অফিচাৰক দি। ক্যাৰেক্টাৰ সাৰ্টিফিকেট ল'ব, এন্টিসিডেন্ট সাৰ্টিফিকেট ল'ব, লৈ এটো ইন্টাৰভিউৰ দিনা লৈ যাব লাগিব। অৰিজিনাল কপি লৈ যাব লাগিব আপোনালোকে। সেকেন্ডলি 2 ৰিসেন্ট পাসপোর্ট সাইজ ফটোগ্ৰাফ লৈ যাব ইন্টাৰভিউৰ দিনা। আৰু আপোনালোকৰ এটোৰ কাৰণে ইন্টাৰভিউটোৰ কাৰণে কোনো ধৰণৰ TA DA এইবিলাক প্ৰভাইড কৰা নহব। আপোনালোকৰ নিজৰ খৰচত নিজে ইন্টাৰভিউ এটেন্ড কৰিব যাব লাগিব। তাৰ পিছত আপোনালোকৰ এটোৰ কাৰণে আপোনালোকে যদি কবাত কাম কৰি আছে, ৰিসেন্টলি কোনো অৰ্গেনাইজেচনত আপোনালোকে এমপ্লয়ি হৈ আছে, তেখেতসকলৰ পৰা আপোনালোকে নো অবজেকশন সাৰ্টিফিকেট ইস্যু কৰা এটো লৈ যাব লাগিব শো কৰাৰ কাৰণে ইন্টাৰভিউৰ দিনা। ঠিক আছে। ওকে, আৰু এইখিনি বস্তুত যদি আপোনালোকে কিবা ৰং ইনফৰমেশন কিবা দিয়ে, এটো ভেৰিফিকেশন কৰাৰ পিছত আপোনালোকৰ এটো কন্ট্ৰাক্ট যদি চাকৰিটো পায়ো যায়, আপোনালোকৰ কাৰণে হেতু চাকৰি কেনসেলও কৰিব পাৰে, টাৰ্মিনেট কৰি দিব আপোনালোকৰ। ফাৰ্দাৰ এজ পাৰ ল আপোনালোকৰ ওপৰত একশন ল'ব পাৰে। সো আশা কৰো কোনো ৰং ইনফৰমেশন দিব চেষ্টা নকৰিব। এটো আৰু এটোৰ কাৰণে এটা এপ্লিকেশন ফৰ্মও আছে। এপ্লিকেশন ফৰ্মখন মই দেখাই আছো। এটো সব এপ্লিকেশন ফৰ্মটো আহিছে টু দা ডিভিজনেল ৰেলৱে মেনেজাৰ। সো ইয়াতে আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগিব মই কৈ দি আছো। ইয়াতে এটাচ্ড কৰিব আপোনালোকে পাসপোর্ট সাইজ আপোনাৰ নিজৰ ফটো। ইয়াতে 1 নম্বৰত আছে ক্যান্ডিডেট নেম অফ দা ক্যান্ডিডেট, আপোনাৰ ব্লক লেটাৰত লিখিব আপোনালোকে। ব্লক লেটাৰত ইয়াতে নিজৰ নামটো লিখিব, ফাদাৰ্স নেম লিখিব 2 নম্বৰত, আৰু মেৰিড থাকিলে হাজবেণ্ডৰ নাম লিখিব পাৰে। আপোনালোকৰ পোস্টেল এড্ৰেছটো দিব এইখিনিত, পাৰ্মানেন্ট এড্ৰেছখিনি দিব। তাৰ পিছত প্ৰেজেন্ট অকুপেশন 6 নম্বৰত আছে প্ৰেজেন্ট অকুপেশন। আপোনালোকে প্ৰেজেন্টলি কি কাম কৰি আছে এই বস্তুখিনি আপোনালোকে দিব লাগিব লিখি। ডেট অফ বাৰ্থ ওয়ার্ডছত দিব, ফিগাৰত দিব। তাৰ পিছত আপোনাৰ এজ ক্যালকুলেশন কৰিব। এজ পাৰ 31/3/2020 আপোনালোকে কিমান বছৰ, কিমান মাহ, কিমান দিন আপোনালোকৰ বয়স
আপোনালোকে যদি হেৰি হয় কোনটো কেটেগৰী হয় সেইটো লিখিব লাগিব জেনাৰেল হলে জেনাৰেল লিখিব শিডিউল কাষ্ট হলে শিডিউল কাষ্ট লিখিব এইখিনিতে আৰু শিডিউল ট্ৰাইব হলে শিডিউল ট্ৰাইব আৰু ওবিসি হলে ওবিসি লিখিব নেশনালিটি ইণ্ডিয়ান লিখিব এনি প্ৰফেশনাল এক্সপেৰিয়েন্স যদি ক'বাত আপোনালোকে কোনো অৰ্গেনাইজেশ্যনত কাম কৰি আছে সো আপোনালোকে অৰ্গেনাইজেশ্যনৰ ডিটেইল ইয়াতে লিখিব তাৰপিছত আপোনালোকে ইয়াতে কি কৰিব copies of certificate should be attested by self or gazetted officer আপোনালোকে এনক্লোজ কৰি দিব ইয়াতে আপোনালোকৰ নিজৰ মই যে আগতে কৈ গৈছো কি সাৰ্টিফিকেট দিব লাগিব সেইখিনি সাৰ্টিফিকেট আপোনালোকে সেলফ অ্যাটেস্টেড জেৰক্স কপি এটা লৈ যাব লগত অৰিজিনাল লৈ যাব আৰু এক্সাম পাস্ট কি এক্সাম আপোনালোকে পাস কৰিছে যেটো এটো ম্যাক্সিমাম এসএসএলসি পাস দিছে তো এসএসএলসি পাস বোৰ্ডৰ নাম লিখিব সেবা বা সিবিএসই হলে সিবিএসই লিখিব পাসিং ইয়ার কোনটো বছৰত আপোনালোকে পাস কৰিছে ইয়াতে বহাব ধৰক 2010 2015 যেতিয়া পাস আউট হৈছে আপোনালোকে লিখিব পার্সেন্টেজ কিমান পার্সেন্টেজ আপোনালোকে পাইছিল এটো লিখিব এক্সট্ৰা কোৱালিফিকেশন অৰ এক্সপেৰিয়েন্স ইফ এনি যদি আপোনালোকৰ কিবা কম্পিউটাৰ নলেজ আছে কম্পিউটাৰ সাৰ্টিফিকেট আছে কম্পিউটাৰ কোৰ্স কৰিছে এইবিলাক আপোনালোকে লিখি দিব পাৰে ইয়াতে প্ৰেজেন্ট এমপ্লয়ি ইফ এনি যদি আপোনালোকে ক'বাত প্ৰেজেন্টলি কাম কৰি আছে সো এইখিনি বস্তু আপোনালোকে লিখিব পাৰে 14 নম্বৰ এইখিনিত লিখিব পাৰে আৰু আইডেন্টিফিকেশন মাৰ্ক আপোনালোকৰ শৰীৰত ক'বাত কাটাৰ দাগ আছে কিবা বেলেগ দাগ আছে আপোনালোকে ইয়াতে লিখি দিব পাৰে ওকে সো আপোনালোকে এইখিনি বস্তু কৰিব লাগিব আৰু অৰিজিনাল সাৰ্টিফিকেট লৈ যাব ভেৰিফিকেশনৰ কাৰণে ইন্টাৰভিউৰ দিনা সো আৰু মই এটা বস্তু কৈ দিছো আপোনালোকৰ এই ইন্টাৰভিউটো আৰু এই গটেখিনি বস্তু আপোনালোকে আৰু এই ফৰ্মটো আপোনালোকে ইন্টাৰভিউৰ দিনা লৈ যাব লাগিব আৰু এটা ওয়াক ইন ইন্টাৰভিউ হয় এতে চাওক লিখা আছে ওয়াক ইন ইন্টাৰভিউ হয় আৰু ইন্টাৰভিউটো হ'ব আপোনাৰ 20 তাৰিখ এপ্ৰিলৰ 20 তাৰিখত হ'ব 2020 আৰু জাগাটো হল ইন্টাৰভিউৰ ডিভিজনেল ৰেলৱে হস্পিটেল ডিবিআৰটি সো 10টা বজাৰ পৰা স্টাৰ্ট হ'ব তো আপোনালোকে এইখিনি গটেখিনি বস্তু আপোনালোকে কালেক্ট কৰি ফৰ্মখন লৈ নিজৰ সাৰ্টিফিকেট লৈ আপোনালোকে যাব এটেন্ড কৰিবলৈ আৰু এইখিনিতে আপোনালোকে এইখিনি আশা কৰো যে আপোনালোকৰ কাৰণে এটা ভাল হ'ব ইনফৰমেশন সো আপোনালোকে জুনে ভাবি আছে যে ইন্টাৰভিউ এটেন্ড কৰিব সো আপোনালোকে এটেন্ড কৰক সবল এইটো এইখিনিতে এই ভিডিওটো সামৰিবলৈ গৈ আছো যদি কিবা আপোনালোকৰ হেৰি থাকে কোৱেৰি থাকে আপোনালোকে কমেন্ট কৰি জনাব মই যিমানখিনি পাৰো চেষ্টা কৰিম আপোনালোকক ৰিপ্লাই দিবলৈ ওকে ধন্যবাদ